हेलो আমাক তমাম ভিডিঅ'ত সৈতে স্বাগতম জনাই মোৰ ইউটিউব চেনেল মিনমাই মিক্স যাম তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আৰম্ভ কৰাৰ আগতে আপোনালোকৰ চেনেলটো যোনে নতুন চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দাবলে নাপাহৰিব তো আজি ভিডিঅ'টো আৰম্ভ কৰোঁ তো আজি মানে আমি সভা চাবলৈ যাম মানে তুলসীবাৰী সভা চাবলৈ আপোনালোকক দেখুৱাম সভাখন কেনেকুৱা হয় আৰু এইবাৰ কৰোণাৰ পৰিস্থিতিৰ কাৰণে কেনেকুৱা হয় আপোনালোকক দেখুৱাম তো মই প্ৰথম গাটো ধুই লওঁ গাটো ধুই আপোনালোকক দেখুৱাই আছোঁ তো ভিডিঅ'টো সকলোৱে চাই থাকক আৰু এতিয়া গা চা ধুই আহি পালোঁ আৰু এতিয়া আমি যাম তো ভিডিঅ'টো সকলোৱে চাই থাকক আপোনালোকক দেখুৱাম আমি যে যাওঁ আৰু পিছৰ ভিডিঅ'টো সকলোৱে চাই থাকক আৰু এইখন হৈছে আমাৰ ইণ্ডিয়ান হেলিকপ্টাৰ আৰু আমি এইখনতে যাম এইখনত যাই বঢ়িয়া লাগে চাৰিওপিনে বতাহ লাগি থাকে আমাৰ মৰমৰ ইণ্ডিয়ান হেলিকপ্টাৰখন চাব পাৰে উৰি গ'ল আৰু এতিয়া আমি যাই পিনে সভাতে লেণ্ড কৰিম ভিডিঅ'টো সকলোৱে চাই থাকক আৰু আমাৰ হেলিকপ্টাৰ আহি ডিগ্ৰী পাই গ'লোঁ আৰু আপোনালোকৰ যদি কোনোবাই খাই ইয়ালৈ আহিব পাৰে মানে বুজিছে সেইটো আৰু এই গছবোৰ চাওকচোন এডালতো এটাও পাত নাই আপোনালোকে প্ৰদূষণ কৰে বাবে এনেকুৱা হৈছে আৰু গোটেই গছবোৰৰ যদি পাত নোহোৱা হৈ যায় আমি চলিম কেনেকৈ আমি উশাহ নিশাহ ল'ম কেনেকৈ প্ৰদূষণ নকৰিব বিয়াৰ পেণ্ডেল দেখিলেও কিন্তু বিয়া শেষেই নাপায় আজি যদি বিয়া লগে খাই গ'লোঁ আৰু আহি কিনে ফাঁচি গ'লোঁ ক'ত গম পাইছেনে আগৰ দেখি চাই লওক আৰু 15-20 মিনিট ৰখাৰ পিছত আহি গ'ল দিয়ক ট্ৰেইনখন চাই লওক আৰু হেলিকপ্টাৰখন লেণ্ড কৰি আমি পেডেল গাড়ীৰে আহি আছোঁ চাই থাকক আৰু আগৰ পিনে মানুহ চাওক না লাখ লাখ ভক্ত ইয়াত চাওক
আৰু এইপিনেও দেখুৱাই আছোঁ চাওক কিমান মানুহে আৰু ইয়াত অলপ ৰখি আছোঁ ভিতৰৰ পিনে বহুত মানুহ সেইকাৰণে যাব পৰা নাই সেইকাৰণে অলপ ইয়াতে ৰৈছোঁ আৰু এইফালে ময়ূৰৰ পাখি বিক্ৰী কৰি আছে চাই লওক খাব নেকি আপোনালোকে চম্পাবুৰি খাই যদি লৈ লওক আৰু এইফালে মানুহ চাওক আজি ইয়াত দেখুৱাবলৈ একো নাই মানুহে দেখুৱাই থাকিম আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক এনেকুৱা ধৰণৰ নতুন ভাল ভিডিঅ' পাবলৈ আৰু এই সভাখন একদিনেই হয় 26 জানুৱাৰীৰ দিনা আৰু ৰাতি 10টা বজালৈ চলিব মানুহ আহিয়ে আছে শেষে হোৱা নাই আৰু এতিয়া যাব আৰু কৰোণা কালৰ কাৰণে আৰু আহিব আৰু এইফালে এইটো মেইন মন্দিৰ চাব পাৰে ইয়াত চাকি দি আছে আৰু সেইফালে প্ৰসাদ লৈ আছে আপোনালোকক দেখুৱাই দি আছোঁ প্ৰসাদ কোন পিনেৰে লয় তো এইফালেও মানুহ চাওক আৰু এইফালে চাওক এইফালেৰে প্ৰসাদ ল'ব লাগে এনেকুৱা লাইন লৈ কিনে টিকট দিব সেই টিকটসমূহেৰে সংগ্ৰহ কৰিব পাৰিব আপোনালোকে প্ৰসাদ আৰু আপোনালোকে আহিলে ভোগ নোহোৱাকৈ নাযাব ধুনীয়া ভোগ বনাই ইয়াত আৰু ইয়াত ভোগ বনাই এইবাৰ 121টা থালিত বনাইছে আপোনালোকক দেখুৱাম কেনেকৈ বনাইছে আৰু আমি খামোতো আপোনালোকক দেখুৱাম এই মানুহ চাওক মানুহ বাপৰে আৰু আপোনালোকক এটা বস্তু দেখুৱাবলৈ লৈ যাই আছোঁ তো বলকচোন দেখুৱাই আছোঁ তো মোৰ লগে যাই থাকক আপোনালোকক দেখুৱাইছোঁ ভিডিঅ'টো স্কিপ নকৰিব তো এতিয়া যাই আছোঁ অলপ দূৰত আছে বস্তুটো ৰবা দেখুৱাই আছোঁ বেক কেমেৰাৰে আৰু এই বস্তুটোৰে কথা কৈছোঁ আপোনালোকক কি ধুনীয়াকৈ বনাইছে চাওকচোন এয়া চাওক কি ধুনীয়াকৈ বনাইছে এইবোৰ পতাকা দিছে ধুনীয়াকৈ আঁকিছে কিন্তু মাটিতে আঁকিছে ন ফাকুৱাৰে আৰু এতিয়া আমি সেইফালৰ পৰা আহিলোঁ আৰু এতিয়া বেলেগ পিনে যাই আছোঁ কিবা কিবি দেখা পাওঁ যদি আপোনালোকক দেখুৱাম বলক আৰু এইটো হৈছে কাৰ্যালয় আপোনালোকে যদি কিবা অহা বছৰৰ কাৰণে দান দিব বিচাৰি ইয়াত দিব পাৰে আৰু এইফালে চাওক আৰু এইটো গেট চাওকচোন কি ধুনীয়াকৈ বনাইছে দিছ ইজ দ্য নেক্সট লেভেল পাৱাৰ অফ গাঁৱৰ মানুহে চাওক কি ধুনীয়াকৈ ধাৰাৰে বনাইছে আৰু আমি গেটেৰে সোমাই আহিলোঁ আৰু মই যে কৈছিলোঁ 121টা থালি ভোগ ৰান্ধি আছে চাওক এই চাওক দীঘলীয়া লাইন আৰু ভিতৰৰ পিনে নাযাওঁ বহুত গৰম তো ইয়াৰ পৰাই চাই লওক আৰু এটা কথা কওঁ ইয়াততো বহুত মানুহে ৰান্ধি আছে কিন্তু সোধটো লাষ্টত গৈ কিনে একেই হয় দিছ ইজ দ্য পাৱাৰ অফ ভগৱান আৰু এইফালে ভোগ খোৱাৰ বাবে মানুহ চাওক আৰু এতিয়া ইমান মানুহ হৈছে আৰু ৰাতিপুৱা 9টাৰ পৰা এই ভোগ বিতৰণ চলি আছে তো ৰাতিপুৱাৰ পৰা কিমান মানুহ হ'ব লাগিব আপোনালোকে নিজে কওকচোন আপোনালোকে কিমান মানুহ হ'ব ৰাতিপুৱা 9টা বজাৰ পৰা আৰু আমিতো বহিব জেগাই পোৱা নাই এই লাষ্টৰ পিনে যাব লাগিব আৰু আৰু এই সৰু ল'ৰাকেইটাক দেখিছেনে পঢ়াৰ বয়সত তেওঁলোকে বিক্ৰী কৰি আছে পানীৰ বটল আৰু এওঁলোকৰ পৰা কিনিব আপোনালোকে আৰু কিবা কৈ ইয়াত বহি গ'লোঁ আৰু পানীৰ বটল এটা কিনি আনিলোঁ মানে ইয়াৰ পানীবোৰ খাবলৈ বেয়া তো হাত ধুবলৈ ল'ব পানী বটলটো আপোনালোকে কিনি আনিব আৰু মই পানীৰ বটল লৈছোঁ 7 মানে ব্ৰেণ্ডটো 7 আৰু এইফালে সকলোৱে ভোগ খাবলৈ ৰেডি হৈ গ'ল ময়ো ৰেডি হৈ গ'লোঁ আৰু আপোনালোকেও ৰেডি হৈ থাকক ভিডিঅ'টো সকলোৱে চাবলৈ আৰু এইফালে ভোগ দি দিলে আৰু মই তাড়াতাড়ি মাৰি লওঁ আৰু আগৰ পিনে চাব পাৰে সকলোৱে খাবলৈ ৰেডি আৰু মই তাড়াতাড়ি মাৰি লওঁ তাৰপিছত বাকী ভিডিঅ' দেখুৱাই আছোঁ আৰু ভোগ খাই তাৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া বাহিৰৰ পিনে যাওঁ আৰু আপোনালোকক দেখুৱাম
মানুহ চাওক আৰু আহি আছে আৰু এই পিনেৰে সোমাইছিলোঁ আৰু এই পিনেৰে ওলাই যাওঁ এই চাইডেও আৰু এইফালে মই আপোনালোকক দোকানবোৰ দেখুৱাইছোঁ আৰু এতিয়া মই এৰোপ্লেনত উঠি আছোঁ চাব পাৰে আৰু মই এৰোপ্লেনত উঠি আছোঁ আৰু এইখন দৰ্জা এইখনেৰে সোমাই যাওঁ আৰু ভিডিঅ'টি দীঘলীয়া নকৰি ইমানতে সমাপ্ত কৰিলোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যোনে যোনে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু একবাৰ ওপৰৰ পৰা চাই লওক